रिश्तों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। शिवसागर राजपथत মহিলা কিশোরীক আক্রমণ করা হয়েছে। রাজপথতে ভনীয়েক মাকক প্রহার করেছে জিতেন গগৈ নামৰ এজন লোকে। ভাগিনীয়েককো আক্রমণ করেছে জিতেন গগৈয়ে। কাঠৰ বাতামাৰে প্রহার করেছে আটাইকে। জিতেন গগৈৰ আক্রমণত গুরুতরভাবে আহত হয়েছে আটাইকেইগৰাকী। এক্সক্লুসিভলি আমি আপনার এই মুহূর্তের দৃশ্য দেখাইছো। যাকে পাইছে যেনেকৈ পাইছে তেনেকৈ জিতেনে কোবাইছে। আহত তিনিওকে শিবসাগৰ অসামৰিক চিকিৎসালয়ত ভর্তি করা হয়েছে। খবর শেহতি আপনাকে আকৌবাৰ জনাবলৈ যত্ন কৰিছো। শিবসাগৰৰ রাজপথত চাঞ্চল্যকৰ এইটো ঘটনা, মহিলা কিশোরীক আক্রমণ করেছে। রাজপথতে ভনীয়েক আর মাকক প্রহার করেছে জিতেন গগৈ নামৰ এজন লোকে। দেখাইছো প্রহার করার ফলত মূৰ ফাটিছে। এনেকৈ ভাগিনীয়েকো হেনো আক্রমণ করেছে জিতেনে। কাঠৰ বাতামাৰে প্ৰহাৰ কৰিছে আটাইকে। জিতেন গগৈৰ আক্ৰমণত আটাইকেগৰাকী গুৰুতৰভাৱে আহত হৈছে। আহত তিনিওকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মোৰ ল'ৰা হয় মোৰ জিতেন। জিতেন গগৈ মোৰ লগত কাজিয়া লাগি আছে। কাজিয়া লগাৰ পিছত মোক এই চকুত মাৰিছিলে। মৰাৰ কাৰণে ববিতাই ক'লে, ককাই টেকেলে মাকটেলে কৈছোঁ, তহঁতি মাকটো একো খৰচা পাতি নিদিয়। মাক মই খুৱাই আছোঁ, চাৰিটা ল'ৰা মই খুৱাই আছোঁ, তাই চাৰিটা ল'ৰা ছোৱালী মই খুৱাই আছোঁ, তেখেতলৈ মাক এনেকৈ মাৰিলি। তেনেকৈ কোৱাৰ কাৰণে আকৌ খেদি খেদি দা লৈ খেদি খেদি আহিছে। খেদি খেদি অহাৰ কাৰণে আমি তাই ক'লে, মা মই বোলো বৈ থানালৈ, বৈ থানালৈ যাওঁগৈ বৈ। ইহঁতি মোক হেৰি নকয়। কালি আকৌ ৰাইজখন থপাইছিলোঁ, ই যে মৰাৰ কাৰণে ৰাইজ নাহিলে, ৰাইজ নাহিলে বোলে পৰচি থ'ব। মই ভাবিছিলোঁ কি মোৰ গাটো শুদ্ধ কৰি লওঁ বুলি, সি যি হওক হওক সেই বুলি মই কৈছিলোঁ। আজি এতিয়া সেই কথাতে ইফালৰ পৰা ভকত মানুহ এগৰাকী মৰিছিলে, তাই তিলানী খাবলৈ গাঁৱৰ মানুহ আহিছে। মই বোলো কালি তহঁতি নাহিলি গ'লে তেনেকৈ খোৱাৰ কাৰণে বোলে কথা আছে বুলি ক'লে। কি কথা আছে, কি কথা আছে সেই ভাবি কৈ সি লাগিয়ে গ'ল নহয়, লাগিয়ে গ'ল। কাক মাৰিলে? এক মাৰিলে, এই বাটা মাৰি মাৰোঁতে, মাকক মাৰোঁতে এইগো লাগিছে। আকৌ মাৰিছিলা মাকক? কিহে মাৰিলে? বাটা মাৰ গজাৰ। লক্ষ্মী পূজাৰ দিনটোত মহানগৰীত আন এটা ঘটনা। এবাৰ দিন ডকাইতিৰ বশিষ্ঠ চাৰিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰোহীৰ পৰা কাঢ়ি নিলে নগদ ধন। বাইকেৰে অহা তিনি দুৰ্বৃত্তই ৰাজু যাদৱ নামৰ এজনৰ পৰা কাঢ়ি নিলে নগদ 10,000 টকা। এখন স্কুটিত আহিছিল তিনি দুৰ্বৃত্ত। ৰাজু যাদৱক আক্ৰমণ কৰি দুৰ্বৃত্তই লুটি নিলে ধনখিনি। আৰু উল্লেখ কৰি থ'ম যে ডকাইতি কাণ্ড সংঘটিত হোৱা স্থানৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত্বত বশিষ্ঠ আৰক্ষী থানাখন আছে। বশিষ্ঠ আৰক্ষীৰ লগতে যান বাহন শাখাৰ আৰক্ষীয়ে 24 ঘণ্টাই বশিষ্ঠ চাৰিআলিত টহল দি থকা স্বত্তেও সংঘটিত হোৱা এনে ঘটনাই উদঙাইছে আৰক্ষীৰ ব্যৰ্থতাৰ আন এক স্বৰূপ। ঘটনার পিছত বশিষ্ঠ থানাত এজাহার দাখিল করেছে ভুক্তভোগী রাজু যাদবে। এ মহানগরীর বশিষ্ঠ চারিআলির দিন ডকাইতির ঘটনার দৃশ্য দেখাইছো আপনার। লক্ষ্মী পূজার দিনটোত আন এটা ঘটনা। মহানগরীত বশিষ্ঠ চারিআলির রাষ্ট্রীয় ঘাইপথত বাইক আরোহীর পর কাঢ়ি নিয়া হল নগদ ধন। তিনি দুর্বৃত্তই রাজু যাদব নামের ব্যক্তিগৰাকীৰ পৰা 10,000 টকা কাঢ়ি নিলে। এখন স্কুটিত আহিছিল তিনি দুর্বৃত্ত। রাজু যাদবক আক্রমণ করে দুর্বৃত্তই ধনখিনি লুটি লৈ গল। মই বশিষ্ঠ চাৰিআলিৰ পৰা হাইৱেদি 9 মাইল যাই আছিলোঁ ট্ৰাকৰ এডভান্স দিবৰ কাৰণে। মাজত ATC পেট্ৰল পাম্পৰ ওচৰত 3টা ল'ৰা এটা স্কুটি দি মোক আগুৰি ধৰিলে। মোৰ বাইকৰ চাবিটো ওলাই বাইকত লাত চাত মাৰি কিনে মোৰ পকেটত থাপ মাৰি ধৰিলে। ধৰাৰ পিছত কি কৰি আছে, তাৰপিছত মাৰা আৰম্ভ কৰিলে। পইচাটো লুটিলে, 10,000 টকা ওপৰতো 30 টকা আছিল, সেইটোও লৈ গ'ল। মোবাইলও কাঢ়িছিল, কিন্তু মোবাইলটো তলত পৰি যোৱাৰ কাৰণে পিছত মানুহবিলাকো বেছিকৈ হ'ল, এনেতে পলাই দিল। এই ঘটনাটো হ'ল প্ৰায় পুৱা 10:20 মানে তেনেকুৱা ঘটনাটো হৈছিল। ডিমা হাছাওলৈ 6,000 কোটি টকা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। পথ নিৰ্মাণৰ বাবে বৃহৎ পুঁজি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। DNLৰ অস্ত্ৰ সম্বৰণ অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ মুখত প্ৰতিশ্ৰুতিৰ পন্থা। হাফলঙত নিৰ্মাণ হ'ব মেডিকেল কলেজ। ডিমা হাছাওৰ সৰ্বাংগীন উন্নয়নৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। পৰ্যটন ক্ষেত্ৰ উন্নয়নৰ বাবে কাম কৰি আছে ৰাজ্য চৰকাৰে। আৰু উল্লেখ কৰি থ'ম যে মুখ্যমন্ত্ৰীৰ উপস্থিতিত হাফলঙত 182 গৰাকী DNLৰ নেতাকেইটাৰ জমা দিছে তেওঁলোকে অস্ত্ৰ। উল্লেখ কৰিম
2016 চনত পৃথক হিৰিম্বা ৰাজ্য গঠনৰ দাবীত এটিকা ডিমাছাৰ নেতৃত্বত ডিমাছা উগ্ৰপন্থী সংগঠন DNL-ৰ জন্ম হৈছিল। 2021 চনৰ 7 ছেপ্টেম্বৰত DNL-এ চৰকাৰৰ সৈতে একপক্ষীয়ভাৱে যুদ্ধ বিৰতি ঘোষণা কৰিছিল। और सभी मदद, सभी का मदद का कारण आज हमारे DNL-A का सारे केडर हमारा साथ आया, हथियार भी जमा किया और साथ में एक शांति का रास्ता में एक साथ आगे बढ़ने के लिए संकल्प भी लिया। मैं डिमासा नेशनल लिबरेशन आर्मी के जो केडर थे या लीडरशिप थे, मैं सबको आज बहुत बहुत धन्यवाद देता हूं और मैं अभिनंदन करता हूं। आज हमारे सरकार का लगभग 2.5 साल हो चुका है। ये 2.5 साल में असम में जितना जनजातीय लोगों ने हथियार पकड़ा था, लगभग सारे लोग मेन स्ट्रीम में आ चुका है। हम लोग चार बहुत बड़ा रोड सेक्टर का प्रोजेक्ट वर्ल्ड बैंक के साथ बात कर रहा हूं और 4,000 करोड़ रुपया से हम दिमाहासाओ का चार बड़ा रास्ता बनाने के लिए हम लोगों ने निर्णय लिया हूं। ये जो पहला रास्ता होगा, ये होगा थोंगरी क्रॉस से हम बंकाई तक जाएगा, बंकाई से हम लोग कलाई दिशा जाएगा, कोलाई दिशा से हम खेजूर बन जाएगा, खेजूर बन से हम देहांगी जाएगा, देहांगी से हम न्यू संगबर जाएगा, फिर उमरांगसु, फिर हम लोग खानदान तक जाएगा। और ये रास्ता 117 किलोमीटर लंबा रास्ता असम सरकार आप लोगों को बना के देगा। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ডাইনোসৰৰ ইৰাদো কে সফৰ কা সৰতাজ হু মে, শহৰ সে গাঁও তক সৰকো কা মোহতাজ হু মে, আ ৰহা হু মে অসম কে সৰকো পৰ, কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হু মে, কমিং সুন। Kumar Engineering, we understand your need. বাইশ দিন ধরে অব্যাহত আছে ইসরায়েল আর হামাসের মাজর যুদ্ধ। বায়ুসেনায় ধারাবাহিক আক্রমণ করার পিছত এইবার স্থলসেনায় আরম্ভ করেছে অভিযান। উত্তর গাজাত প্রবেশ করেছে বৃহৎ সংখ্যক পদাতিক বাহিনী। পূর্বে করা আক্রমণতকৈ বৃহৎ সংখ্যক সেনা প্রবেশে অভিযান চলাইছে গাজাত। গাজা স্ট্রিপত ইসরায়েলের বায়ু আর স্থল সেনার অভিযান। গাজার ইসরায়েল সীমান্তবর্তী অঞ্চলত দুই পক্ষের যুদ্ধ অব্যাহত আছে। আনফালে ইসরায়েলি সেনাক প্রত্যাক্রমণ করেছে হামাসে। রাষ্ট্রসংঘর যুদ্ধবিরতি মানি লওয়া নাই ইসরায়েলে। হামাসক নিঃশেষ করবলে বদ্ধপরিকর হয়েছে ইসরায়েল। বিষয় নাজি ISISর বিরুদ্ধে যুঁজার দরে ইসরায়েলে যুঁজিছে হামাসের বিরুদ্ধে। সাত অক্টোবরের পর আরম্ভ হওয়া ইসরায়েল আর হামাসের যুদ্ধত এই পর্যন্ত 7,000-রও অধিক লোকের মৃত্যু হয়েছে। হামাসের আক্রমণত প্রায় 1400 ইসরায়েলি লোক মৃত্যু হওয়ার বিপরীতে ইসরায়েলের আক্রমণত মৃত্যু হয়েছে 6,700-রও অধিক হামাস সন্ত্রাসবাদীর প্যালেস্তাইনি লোক। গাজাত 10 লাখতকৈও অধিক প্যালেস্তাইনি শিশুর লোক ভয়াবহতার মাজে জীবন কটাইছে। ইন্টারনেট ফোন যোগাযোগ বন্ধ হয়ে পড়াত হাহাকার অবস্থার সৃষ্টি হয়েছে। আৰু ইয়াৰ সৈতে সামৰিছো বিয়লিৰ খবৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। মেলা চুলিকো সহানিয়া।